এতিয়া আমি তিনি নম্বৰৰ পাছটো কৰিম প্ৰশ্ন কি কৈছে চোৱা আগতে এটা ভগ্নাংশত যদি লব আৰু হৰ উভয়তে দুই যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় নাইন বাই ইলেভেন যদি লব আৰু হৰ উভয়তে তিনি যোগ কৰা হয় তেন্তে ভগ্নাশটো হয় ফাইভ বাই ছিক্স ভগ্নাংশটো আমি উলিয়াব লাগিব ঠিক আছে ভগ্নাংশটো আমি নাজানো ভগ্নাংশটো আমি প্ৰথমতে এক্স বাই ৱাই আমি ধৰি ল'ম যিটো উলিয়াবলগীয়া ভগ্নাংশটো তাৰপিছত তাৰ লব বুলি ক'লে ওপৰটোক বুজাই হৰ বুলি ক'লে তলটোক বুজাই লব আৰু সৰ উভয়ৰ লগতে আমি দুই যোগ কৰিলে ভগ্নাংশটো পাম নাইন বাই ইলেভেন এইটো এটা সমীকৰণ হৈ যাব চ' আমি কেনেকৈ কৰি আছো প্ৰথমতে আমি ভগ্নাংশটো ধৰি ল'ব লাগিব ধৰোঁ ভগ্নাংশটো এক্স বাই ৱাই এতিয়া প্ৰশ্নমতে চোৱা একেবাৰে ইজি চোৱা তাৰমানে কথাখিনি মন কৰিবা এটা ভগ্নাংশত যদি লব আৰু হৰ উভয়তে দুই যোগ কৰা হয় তাৰমানে ভগ্নাংশটো আমি লিখি ললোঁ এক্স বাই ৱাই আৰু লব বুলি ক'লে ওপৰটোক বুজাইছে লবৰ লগতো দুই যোগ কৰিব দিছে আৰু হৰৰ লগতো দুই যোগ কৰিব দিছে লব আৰু হৰ উভয়তে যদি আমি দুই যোগ কৰোঁ তেনেহ'লে ভগ্নাংশটো আমি কিমান পাম নাইন বাই ইলেভেন ঠিক আছে এতিয়া আমি এইটো সমীকৰণ যিহেতু এইটো সাধাৰণ আৰ্হিত নাই তেতিয়া আমি আৰ্হিত সজাব লাগিব আৰু এক্সৰ লগত দুই যোগ নহয় ৱাইৰ লগতো দুই যোগ কৰিব আমি নোৱাৰিম তলে ওপৰে আমি কটাকটি কৰিব নোৱাৰোঁ যদি মাজত প্লাছ মাইন আছিল থাকে গতিকে এটাই কাম আছে এতিয়া বজ্ৰপূৰণ যদি আমি বজ্ৰপূৰণ কৰোঁ এঘাৰৰ লগত এক্স পূৰণ কৰিলে হ'ব ইলেভেন এক্স প্লাছ ইলেভেন ইণ্টু টু মানে এঘাৰৰে আমি দুইটাক পূৰণ কৰিব লাগিব 22 টু ইকুল নাইনে আমি পূরণ করিম দুইটাকে নাইনের ওয়াই ইন্টু y নাইন ওয়াই প্লাস নাইন ইন্টু টু এইটিন হল ইয়ার পিছত আমি কি করবো এক্স থকা আর ওয়াই থকা আমি বাও ফলে রাখি সংখ্যাবিল আমি লো লৈ ইলেভেন এক্স প্লাস নয় নাইন ওয়াই টু সুফালে প্লাসর ই সমান সীমার বাউফাল আহলে যাব মাইনাস সংখ্যা দুটা আমি এইট্টিন আছে সুফালে আৰু টুৱেণ্টি টু প্লাছৰ আছে সোঁফালে গুচি গ'লে মাইনাছৰ এতিয়া ইলেভেন এক্স মাইনাছ নাইন ৱাই এই দুটা বিষদৃ আছে সেইকাৰণে আমি যোগ বিয়োগ কৰিব নোৱাৰিম সোঁফালে এইটো মাইনাছৰ এইটো প্লাছৰ বেলেগ বেলেগ চিন আছে গতিকে আমি বিয়োগ কৰিম বাইছৰ পৰা ওঠৰ গ'লে থাকিব চাৰি বিয়োগৰ বেছি আছে সেইকাৰণে বিয়োগৰ থাকিব এইটো সমীকৰণ এক হৈ গ'ল আৰু কি কৈছিলে যদি লব আৰু হৰ উভয়তে তিনি যোগ কৰা হয় এতিয়া আমি কি কৰিম চ' আকৌ এক্স বাই ৱাই ভগ্নাংশটো লিখিলো লব আৰু হৰ উভয়তে আমি কিমান যোগ কৰিম এতিয়া তিনি যোগ কৰিম তেতিয়া ভগ্নাংশটো কিমান হয় বুলি কৈছে ফাইভ বাই ছিক্স ঠিক আছে এতিয়া আমি আগৰ নিচিনাকৈ বজ্ৰ পূৰণ কৰিম ছিক্সৰ লগত আমি দুটা পূৰণ কৰিম ছিক্সৰ লগত এক্স ইনটো কৰিলে ছিক্স এক্স প্লাছ ছিক্স ইনটু থ্ৰী এইট্টিন ইকুৱেল ফাইভ আমি দুইটাক ইণ্টু কৰিম ফাইভ ইন্টু ৱাই ফাইভ ৱাই প্লাছ ফাইভ ইন টু থ্ৰী ফিফটিন আগৰ নিচিনা আমি আৰ্থিত সজাম ছিক্স এক্স আছেই ফাইভ ৱাই সমান চিনৰ সোঁফালে আছে তাক যদি বাওফালে আনো মাইনাছৰ হ'ব ইকুৱেল ফিফটিন আছেই আৰু এইট্টিন বাওফালে প্লাছৰ আছিলে ই সোঁফালে গুচি গ'লে মাইনাছৰ হ'ব এতিয়া বাওঁফালে যিহেতু বিষদ আছে আমি বিয়োগ কৰিব নোৱাৰিম তাক যেনেকৈ আছে আমি তেনেকৈ ৰাখিম ইকুৱেল ফিফটিনৰ পৰা এইটিন নাযায় এইট্টিনৰ পৰা ফিফটিন গ'লে থাকিব থ্ৰী আৰু মাইনাছৰ বেছি আছে কাৰণে মাইনাছৰ থাকিব সমীকৰণ দুই সমীকৰণ দুটা আমি বনালোঁ এতিয়া প্ৰতিষ্ঠাপন পদ্ধতিৰে আমি ইয়াক সমাধান কৰিব লাগিব এতিয়া আমি ইয়াক প্ৰতিষ্ঠাপন পদ্ধতিৰে আমি সমাধান কৰিম আৰু প্ৰতিষ্ঠাপন পদ্ধতিৰে সমাধান কৰিবলৈ তোমালোকে সমীকৰণ এক বা দুইৰ পৰা যিকোনো এটা সমীকৰণ তোমালোকে ল'ব পাৰা লৈ তাৰ পৰা এক্স বা ৱাই এটামান ৰাখিবা আমি সমীকৰণ একৰ পৰা ল'ম বাৰু সমীকৰণ একৰ পৰা পাওঁ কিমান আছিলে সমীকরণ একটু আসে ইলেভেন এক্স মাইনাস নাইন ইয়াত যদি আমি এক্সর মান লগা হয় প্রথমত আমি ইলেভেন এক্স রাখিম ইকল আছে আর নাইন ওয়াই বা আছে সুফল গুছিয়ে পড়ে প্লাসর এতে এক্স দিলে ইলেভেন কত তলত যাবগোপ থাকি থাকিব ফোর প্লাস নাইন ওয়াই সমীকরণ আমি এক্সর মান পাল মাইনাস ফোর এই এক্সৰ মানটো আমি ক'ৰ পৰা পাইছিলোঁ সমীকৰণ একৰ পৰা পাইছোঁ গতিকে এই এক্সৰ মান আমি সমীকৰণ দুইত বহুৱাম ঠিক আছে এতিয়া চোৱা এক্সৰ মান আমি যিটো উলিয়াইছিলোঁ সমীকৰণ তিনিত সেই এক্সৰ মানটো আমি ক'ত বহুৱাম সমীকৰণ দুইত বহুৱাম আৰু সমীকৰণ দুইটো মই লিখি ললোঁ এতিয়া আমি কি কৰিব লাগিব চোৱা ছিক্সৰ জেগাত আমি ছিক্স লিখিম আৰু ছিক্সৰ লগত এক্স কিন্তু পূৰণ হৈ আছে মনত ৰাখিবা তাৰ জেগাত আমি কি কৰিম এতিয়া এক্সৰ মান বহুৱাম ব্ৰেকেট কিয় দিছোঁ যিহেতু এটাতকৈ বেছি আছে পদ সেইকাৰণে আমি এইটো ব্ৰেকেটত ৰাখিম মাইনাছ ফ'ৰ প্লাছ নাইন ৱাই মাইনাছ ফ'ৰ প্লাছ নাইন ৱাই বাই ইলেভেন এইটো আছিলে এক্সৰ মান এক্সৰ জেগাত আমি এক্সৰ মান বহুৱাই দিলোঁ মাইনাছ লগত কিমান আছে ফাইভ ৱাই ইকুৱেল কিমান আছে মাইনাছৰ থ্ৰী এতিয়া চলক এটা হৈ গ'ল আৰু এটা চলক হৈ যোৱাত আমি এতিয়া তাক সমাধান কৰি ৱাই মান প্ৰথমতে আমি উলিয়াই ল'ম এতিয়া চাবা এতিয়া তোমালোকে ইয়াৰ পৰা ছিক্সক সোফালে নিবলৈ চেষ্টা নকৰিবা কিয় সুফালে নিব নোৱাৰিবা এতিয়া কাৰণ ই ফাইভ ৱাইৰ লগত কি হৈ আছে মাইনাছ হৈ আছে বুজি পাইছানে নাই গতিকে মাইনাছ হৈ আছে মানে সম্পূৰ্ণ গোটেইখিনিৰ লগত ছিক্স কিন্তু পূৰণ হৈ থকা নাই যদি গোটেইখিনিৰ লগত পূৰণ হৈ থাকিলেহেঁতেন তেতিয়া তোমালোকে ছিক্সক সুফালে নিব পাৰিলেহেঁতেন কিন্তু এতিয়া যিহেতু অকল এই পথটোৰ লগতহে পূৰণ হৈ আছে এইটোৰ লগত নহয় সেইকাৰণে এতিয়া তোমালোকে ছিক্সক সোফালে নিব নোৱাৰিবা এতিয়া আমি কি কৰিম আমি ছিক্সেৰে ওপৰৰ দুইটাক পূৰণ কৰিম যিহেতু ছিক্স ওপৰৰ সংখ্যা গতিকে মাইনাছৰ জেগাত মাইনাছ ছয় চাৰিগুণ চৌব্বিছ যোগ ছয় ন গুণ চৌৱন্ন লগত ৱাই তলত আছে এঘাৰ লগত মাইনাছৰ ফাইভ ৱাই ইকুৱেল মাইনাছৰ থ্ৰী এতিয়া ভগ্নী এতিয়া আমি ইহঁত দুটা লহাগো ল'ম লহাগু লৈ কিমান আহিব চোৱা ইয়াৰ তলত একো নাই মানে এক এটা আছে এক আৰু এঘাৰৰ লহাগু আহিব এঘাৰ লহাগু লোৱাৰ পিছত আমি এই তলৰটোৰে আমি লহাগুক হৰণ কৰিম এঘাৰ এঘাৰত যাব এবাৰ সেই এক দি আমি ওপৰখিনিক আমি পূৰণ কৰিম আৰু একৰ লগত যদি ওপৰখিনি পূৰণ কৰোঁ তেনেহ'লে ছেম থাকিব মাইনাছৰ টুৱেণ্টি ফ'ৰ প্লাছ ফিফটি ফ'ৰ ৱাই আৰু মাইনাছৰ জেগাত মাইনাছ ইয়াৰ তলত কিমান আছিলে এক আছিলে একেৰে যদি এঘাৰক শৰণ কৰোঁ এঘাৰ বাৰ যাব এঘাৰ দি আমি ফাইভ ৱাই পূৰণ কৰিলে হ'বগৈ ফিফটি ফাইভ ৱাই ইকুৱেল কিমান মাইনাছৰ থ্ৰী এতিয়া পিছৰ লাইনটোত আমি কি কৰিম চাবা ইয়াত দেখা গৈ আছে ৱাই থকা দুই জেগাত আছে নহয় জানো ইহঁত দুটা সদৃ সেইকাৰণে আমি ইহঁত দুটাক আমি যোগ বিয়োগ কৰিব পাৰিম আৰু টুৱেণ্টি ফ'ৰ অকলে সংখ্যা ই বৃহদৃ হৈ আছে ই যেনেকৈ আছে তেনেকৈ থাকি যাব আৰু ফিফটি ফ'ৰ ৱাই আছে প্লাছৰ আৰু মাইনাছৰ আছে ফিফটি ফাইভ ৱাই দুইটা বেলেগ বেলেগ চিন আছে গতিকে আমি বিয়োগ কৰিব লাগিব তে ফিফটি ফাইভ ৱাইৰ পৰা যদি আমি ফিফটি ফ'ৰ ৱাই মাইনাছ কৰি দিওঁ তেনেহ'লে এটা ৱাই থাকিব কিন্তু বিয়োগ বেছি আছে কাৰণে বিয়োগ এটা ৱাই থাকি যাব আৰু তলত ইলেভেন ইকুৱেল কিমান মাইনাছ আৰু থ্ৰী এতিয়া তোমালোকে এই দুটা যোগ বিয়োগ কৰিব নোৱাৰিবা কাৰণ ইহঁত বিষদৃঢ় হৈ আছে আৰু মাজত প্লাছ মাইনাছ চিন থাকিলে হৰণ কৰিবও নোৱাৰিবা গতিকে আমি কি কৰিব লাগিব বজ্ৰপূৰণ কৰিব লাগিব ইয়াৰ তলত একো নাই মানে এক এটা আছে যদি আমি বজ্ৰপূৰণ কৰোঁ তেনেহ'লে কিমান পাম চাইনাছ টুৱেণ্টি ফ'ৰ মাইনাছ ৱাই এগুণ মাইনাছ টুৱেণ্টি ফ'ৰ মাইনাছ ৱাই ইকুৱেল এঘাৰৰ লগত যদি মাইনাছ থ্ৰী আমি ইণ্টু কৰোঁ মাইনাছৰ থাৰ্টি থ্ৰী মাইনাছৰ ৱাই ৰাখি দিলে সোফালে মাইনাছৰ থাৰ্টি থ্ৰী আছে আৰু টুৱেণ্টি ফ'ৰ এইফালে মাইনাছৰ আছে সোঁফালে গ'লে হৈ যাব প্লাছৰ হৈ যাব এতিয়া বাওফালে মাইনাছৰ ৱাই আছে আৰু সুফালে এই দুটা আমি যোগ বিয়োগ কৰোঁ মাইনাছৰ থাৰ্টি থ্ৰিৰ পৰা টুৱেণ্টি ফ'ৰ গ'লে মাইনাছৰ নাইন থাকিব দুটা বেলেগ বেলেগ চিন আছে কাৰণে বিয়োগ কৰিবা আৰু ডাঙৰ সংখ্যাৰ আগত মাইনাছ চিন আছে কাৰণে মাইনাছ চিন দিবা দুইফালে মাইনাছ মাইনাছ কাটি দিলে তাত আমি ৱায়ৰমান পালোঁ কিমান নাইন ত' ৱায়াৰমান আমি পালোঁ এই ৱাইৰমান সমীকৰণ তিনিত বহুৱাই দিবা সমীকৰণ তিনিত বহুৱাই দিলে আমি তাৰ পৰা এক্সৰ মান পাই যাম ঠিক আছে এতিয়া আমি কি কৰিম চোৱা ৱায়মান ৱাইৰ মান সমীকৰণ তিনিত বহুৱাই পাওঁ সমীকৰণ তিনি আছিলে এক্স ইকুৱেল মাইনাছ ফ'ৰ প্লাছ নাইন ৱাই বাই ইলেভেন ঠিক আছে এতিয়াই কি কৰিবা মাইনাছ অফ ফ'ৰ প্লাছ নাইন ইন্টু ৱাইৰ মান আমি এতিয়া পাইছোঁ নাইন পাইছোঁ ৱাইৰ জেগাত নাইন তলত ইলেভেন মাইনাছৰ ফ'ৰ প্লাছ ইয়াত ন নগুণ হ'ব একাহী তলত কিমান আছে এঘাৰ এতিয়া এইটো বিয়োগ কৰিলে আমি কিমান পাম চোৱা এইটো বেলেগ বেলেগ চিন আছে কাৰণে আমি বিয়োগ কৰিব লাগিব একাহীৰ পৰা যদি চাৰি বিয়োগ কৰোঁ আমি কিমান থাকিব ছেভেণ্টি চেভেন প্লাছৰ বেছি আছে কাৰণে প্লাছত থাকিব তলত ইলেভেন আছে লিখিলোঁ এতিয়া এঘাৰ সাত সত্তৰত যাব সাত বাৰ তাৰমানে আমি এক্সৰ মান পালোঁ কিমান ছেভেন পালোঁ এতিয়া এক্সৰ মান আৰু ৱাইৰ মান পালো এটাকে নিৰ্ণয় ভগ্নাংশটো ওলাই গ'ল নিৰ্ণয় ভগ্নাংশটো আমি এক্স বাই ৱাই বুলি ধৰিছিলো গতিকে এক্সৰ মান পালো আমি ছেভেন আৰু ৱাইৰ মান পালো নাইন গতিকে এইটো উলিয়াবলগীয়া ভগ্নাংশ